হেল্ল' এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল। স্বাগতম জনাইছোঁ আপোনালোক সকলোকে পুনৰবাৰ মোৰ ইউটিউব চেনেললৈ। মই বিষ্ণু বাগলাৰীয়ে আপোনালোকক আজিৰ এই ভিডিঅ'টোত বিশেষভাৱে আলোচনা কৰিম আপোনালোকৰ সৈতে প্ৰেছ মিটৰ বিষয়বস্তুলৈ। তো আপোনালোকক মই অনুৰোধ কৰিছোঁ আপোনালোকৰ নিজৰ নিজৰ ডিষ্ট্ৰিক্টত যি আপোনালোকে সমিতি গঠন কৰিছে চিটেট উত্তীৰ্ণ প্ৰাৰ্থীসকলে, তেওঁলোকে একগোট হৈ আপোনালোকে এটা কাম কৰিব, প্ৰেছ মিটৰ ব্যৱস্থা কৰক। যিমান পাৰে আপোনালোকে এন চি টিৰ যিখিনি আমাৰ গাইডলাইনছ আছে সেই গাইডলাইনছবোৰ আপোনালোকে হাইলাইট কৰক। আপোনালোকে তাৰ বাবে কৰিবলগীয়া কাম, আপোনালোকে আমাৰ সংবাদ মাধ্যমক আপোনালোকৰ যিটো সমিতি গঠন কৰিছে সেই সমিতি গঠন কৰা পেডত আপোনালোকে অনুৰোধ কৰিব, লিখিব যে এখন এপ্লিকেশ্যন লিখি আপোনালোকে প্ৰেছ মিট প্ৰেছ ক্লাবত দিব, আৰু তেওঁলোকে সেই অনুযায়ী তেওঁলোকে এটা নিৰ্দিষ্ট দিন নিৰ্ধাৰণ কৰি আপোনালোকক মাতিব, আৰু আপোনালোকে সেই অনুযায়ী আপোনালোকৰ যিখিনি প্ৰব্লেম চিটেট উত্তীৰ্ণ প্ৰাৰ্থীসকলৰ আপোনালোকে মতামত আগবাঢ়িব বুলি মই আশা কৰিছোঁ। যদিহে আমি মনে মনে বহি থাকোঁ এনেদৰে আমাৰ একো কাম নহ'ব। যিহেতু কৰোণাৰ যি মহামাৰী, আমি ক'তো ওলাই যাব নোৱাৰোঁ। যিহেতু আমি গুৱাহাটীত বৰ্তমান সময়ত ধৰ্ণা কাৰ্যসূচী বা অন্যান্য কাৰ্যসূচী ল'ব পাৰিলোঁ হয়, কিন্তু সমগ্ৰ অসমতে যি কৰোণাৰ যি মহামাৰী, ইণ্টাৰ ডিষ্ট্ৰিক্ট বন্ধ, এনেধৰণৰ সমস্যাৰ কাৰণে আমি কোনেও ওলাই যাব পৰা নাই। সেই গতিকে আমি কৰিবলগীয়া কাম আমাৰ নিজৰ ডিষ্ট্ৰিক্টতে থাকি আমি সকলোৱে একগোট হৈ আমাৰ সংবাদ মাধ্যমৰ যোগেদি আমি আমাৰ সমস্যাসমূহ চৰকাৰৰ ওচৰলৈ পঠাব লাগিব। চৰকাৰে নিজেই জানে এই সমস্যাবোৰ কিয় ঘটি আছে। এন চি টিৰ যিটো 11 নম্বৰ পইণ্ট আছে গাইডলাইনছ মতে, প্ৰত্যেক বছৰে অসম চৰকাৰে অসম টেট পাতিব লাগে, কিন্তু যোৱা 2019ৰ পৰাই আমাৰ অসম চৰকাৰে কোনো ধৰণৰ অসম টেট পাতা নাই অসমত। তাৰ উপৰিও 2019ৰ পৰা 21লৈকে চিটেট অনুষ্ঠিত হৈছিলে। তো অনুষ্ঠিত হোৱা চিটেট পৰীক্ষাত যিহেতু অসমৰ বহু ল'ৰা ছোৱালী চিটেট পাছ কৰি বহি আছে, তো একৰ্ডিং টু এন চি টি গাইডলাইনছ, যদিহে অসমত অসম টেট নাপাতে অসম চৰকাৰে, তেন্তে চিটেট উত্তীৰ্ণ প্ৰাৰ্থীসকলক আবেদন প্ৰক্ৰিয়াত অংশগ্ৰহণৰ কাৰণে সুবিধা প্ৰদান কৰিব লাগে। কিন্তু সেই যিটো এন চি টিৰ গাইডলাইনছ আমাৰ চৰকাৰে তেওঁলোকে ফ'ল' কৰা নাই, সেয়েহে আমি সংবাদ মাধ্যমৰ যোগেদি এন চি টিৰ যিটো গাইডলাইনছ আছে সকলো ডিষ্ট্ৰিক্টৰে যিটো প্ৰেছ মিট আপোনালোকে দিব, সেই প্ৰেছ মিটত এই কথাটো আলোচনা কৰিব আৰু হাইলাইট কৰিবলৈ চৰকাৰক অনুৰোধ কৰিব যে আপোনালোকে এই যিটো আমাৰ মাজত বিভাজন আনিছে এটেট আৰু চিটেট, সেইটো সমস্যা সমাধান কৰক, ঠিক আছে। তাৰ উপৰিও আমাৰ প্ৰাক্তন যি শিক্ষামন্ত্ৰী আছিলে সিদ্ধাৰ্থ ভট্টাচাৰ্যই, তেওঁ কৈছিলে যে চিটেট আৰু এটেট কোনো ধৰণৰ বিভাজন নহয়, যিহেতু দুটাও আমাৰ এটা যিহেতু এটা টিচাৰ এলিজিবিলিটি টেষ্টেই হয়। তো চিটেট আৰু এটেট দুয়োটাই অসমত সক্ষম হয় এপ্লাই কৰিবলৈ। যিহেতু তেওঁ উদাহৰণ দি দিছিলে যে দিল্লী ইউনিভাৰ্চিটিৰ কোনোবাই মাষ্টাৰ ডিগ্ৰী কৰি অসমত আকৌ পুনৰবাৰ মাষ্টাৰ ডিগ্ৰী কৰিব নালাগে, ঠিক তেনেদৰে চিটেট পাছ কৰাৰ পাছত অসম টেট পাছ কৰাটো তেওঁৰ মতে প্ৰয়োজনীয় নাছিলে। এতিয়াহে বৰ্তমানৰ যি আমাৰ শিক্ষামন্ত্ৰী ৰণোজ পেগু ডাঙৰীয়াই আমাৰ চিটেটসমূহৰ বাবে কোনো ধৰণৰ পলিচি নাই বুলি কৈ আছে, তেওঁ এই ভিডিঅ'টো চোৱাৰ প্ৰয়োজন আছে। যিমান পাৰে মই এই ভিডিঅ'টো আপোনালোকৰ মাজত শ্বেয়াৰ কৰিম, আপোনালোকে শ্বেয়াৰ কৰিব আপোনালোকে আশা কৰোঁ। ভিডিঅ'টো যিমান পাৰে তেওঁলৈ পঠাওক আৰু তেওঁ জানক যে কিহৰ পলিচি নাই অসমত চিটেট উত্তীৰ্ণ প্ৰাৰ্থীসকলৰ বাবে। তেওঁলোকে নিজে যিহেতু আমাৰ পলিচি গঠন কৰি আছে বছৰে বছৰে, যোৱা বছৰো চিটেট উত্তীৰ্ণ প্ৰাৰ্থীসকলৰ লগত তেওঁলোকে এনেদৰে কৰিলে আৰু এতিয়াও তেওঁলোকে কৰিব বিচাৰিছে। মই আশা কৰোঁ আপোনালোকে বুজি পাইছে কথাবোৰ, আৰু যিহেতু আমাৰ চি এম অল ইন অল, তেওঁকে আমি কথাবোৰ জনোৱা উচিত বৰ্তমান সময়ত। অঁ দিয়ক, হেল্ল' নমস্কাৰ ছাৰ, মই আমাৰ শ্ৰদ্ধাৰ শিক্ষামন্ত্ৰী ছাৰ নমস্কাৰ জনাইছোঁ। নমস্কাৰ, মই তেজপুৰৰ পৰা কৈছোঁ, কৌস্তভ শইকীয়া। মই কথা এটা আছিলে যে আমি নতুনকে এই চলিত বৰ্ষত চেণ্ট্ৰেল টেট পৰীক্ষা পাতিছিলে, আমি ধৰি লওক 1000 মান কেণ্ডিডেট গোটেই অসমৰ পৰা আমি এল পি এম ই দুইটাতে পাছ কৰি আছো। এতিয়া কথাটো বি এডো আছে, আমাৰ ডি এল এডো আছে। এতিয়া কথাটো হ'ল যে নতুনকে এতিয়া পেপাৰত পালো, প্লাছ আপোনাৰ আগৰ যিটো প্ৰগ্ৰাম আছিলে তাতো শুনিলো
যে সেপ্টেম্বর আপনাদের নতুনকে টেট পাতিব, ঠিক আছে পাতিব বাৰু, কিন্তু সেই পরীক্ষাটো আমি সেন্ট্রেল টেট পাস করা খিনি আকো পরীক্ষা বহিব লাগিব নেকি? কারণ আমি তো ধরলক এটা পাস করিলো সেন্ট্রেল টেট। আপনার যে সেন্ট্রেল টেট দিলে মই অলপ আগতে কইছিল, আপনি হয়তো সেই প্রশ্নটা শুনা নাই, কোকসন স্যার উত্তরটি দিছিল, কিন্তু আপনার এই ভ্যালিডিটি কিমান দিন হলে স্যার? এটা বর্তমান 2019 মানে চলিত চলিত বর্ষর পর 7 বছর লেগে আমার 7 বছর। গতিকে সেন্ট্রেল টেটর যখন এনেকা উত্তীর্ণ হওয়া প্রার্থী আছে, হয় স্যার, তেওঁলোকে রাজ্য সরকারের এনেকা নির্বাচনী নির্বাচনীয় উলাইছে এনেকা নিযুক্তি প্রক্রিয়াত অংশগ্রহণ করিব নোৱাৰিব বুলি কোনোবা লিখা আছে নেকি? নোৱাৰিব বুলি নহয় স্যার, একো নাছিলে, পাৰিব বুলি আছিলে। আপনার ক্ষেত্রে কি অসুবিধা আছে? একো না, পাৰিম ন স্যার, ইউ আর এলিজিবল। থ্যাংক ইউ স্যার। মানে আমি অসম আৰু ষ্টেট রাজ্য সরকারেও করে, কেন্দ্র সরকারেও করেছে। আপনি যদি কেন্দ্রীয় সরকার সে একে অর্হতার পরীক্ষা উত্তীর্ণ হয়েছে, আপনার যেটু 7 বছরের ভ্যালিডিটি থাকে, সেই ভ্যালিডিটি আছে, আপনি কেউ নোৱাৰিব পাৰিব? আপনি ঠিক এটা বর্তমান ঠিকে আছে তেতিয়াহলে স্যার, ধন্যবাদ আপনি জানালে। আমি অসম টেট দিব লাগিব না বাৰু স্যার? নালাগে। আর আপনি যদি ধর দিল্লি ইউনিভার্সিটির পর এম এ পাস করে আইছে, হয় স্যার, হয় স্যার, আপনি ইয়াত চাকরি বিচারিলে কি আকো আমি গুয়াহাটি ইউনিভার্সিটির এম এ করব লাগিব নি? ঠিক আছে স্যার, হয় দিয়ক, হয় দিয়ক স্যার, ঠিক আছে, ধন্যবাদ স্যার, দিয়ক, রাখিছো।